এজন অভিনেতা আৰু এটা 7 মিনিট 34 ছেকেণ্ডৰ ভাইৰেল ভিডিঅ'। ভিডিঅ'টো ছ'চিয়েল মিডিয়াত আপলোড কৰাৰ পিছতেই আত্মহত্যা কৰিলে অভিনেতাজনে। কিন্তু এই অভিনেতাজন কোন আপুনি জানেনে? এই অভিনেতাজন সুশান্ত সিং ৰাজপুত অভিনীত এম এছ ধোনী ছবিখনৰ সহ অভিনেতা পৰম খ্যাত সন্দীপ নাহাৰ। দৃশ্যটো চাওক। এই দৃশ্যটো বলিউডৰ জনপ্ৰিয় ছবি এম এছ ধোনী দ্য আনটোল্ড ষ্টৰীৰ। এই দৃশ্যটোত আপুনি দেখা পৰম চৰিত্ৰত অভিনয় কৰা এই অভিনেতাজনেই সন্দীপ নাহাৰ। এম এছ ধোনী দ্য আনটোল্ড ষ্টৰী ছবিখনত সুশান্ত সিং ৰাজপুতৰ সৈতে সহ অভিনেতাৰূপে অভিনয় কৰা এইগৰাকী সন্দীপ নাহাৰৰে উদ্ধাৰ হৈছে মৃতদেহ। আৰু সন্দেহ কৰা হৈছে সুশান্ত সিং ৰাজপুতৰ দৰেই এইগৰাকী সন্দীপ নাহাৰেও আত্মহত্যা কৰিছে। সোমবাৰে গুৰগাঁৱৰ নিজৰ ঘৰতেই উদ্ধাৰ হ'ল এইগৰাকী অভিনেতাৰ মৃতদেহ। মৃত্যুৰ কেইঘণ্টামান পূৰ্বে ফেচবুকত এই ভিডিঅ'টো আপলোড কৰি ছুইচাইড নোটো শ্বেয়াৰ কৰিছিল অভিনেতাজনে। ছুইচাইড নোটত অভিনেতা সন্দীপ নাহাৰে লিখিছিল কিদৰে ব্যক্তিগত জীৱনত নানা সমস্যাৰ সন্মুখীন হৈছিল তেওঁ। ছুইচাইড নোটৰ পৰাই জানিব পৰা গৈছে যে এম এছ ধোনী দ্য আনটোল্ড ষ্টৰী পৰম খ্যাত অভিনেতা সন্দীপ নাহাৰৰ দাম্পত্য জীৱন সুখৰ নাছিল। লগতে তেওঁ উল্লেখ কৰিছে যে তেওঁৰ মৃত্যুত পৰিয়ালৰ কোনো সদস্য জগৰীয়া নহয়। সন্দীপে ছুইচাইড নোটত লিখিছে, মোৰ আৰু জীয়াই থকাৰ ইচ্ছা নাই। মোৰ জীৱনত বহু ভাল সময় কটালোঁ, বিভিন্ন সমস্যাৰো মুখামুখি হ'লোঁ, মোকাবিলাও কৰিলোঁ যথেষ্ট পৰিমাণে। কিন্তু আজি মই যি অৱস্থাত আছোঁ এয়া সহ্যৰ বাহিৰত। এই জীৱনৰ অৰ্থ কি, য'ত কোনো ধৰণৰ আত্মসন্মানেই নাই? মোৰ পত্নী কাঞ্চন শৰ্মা, শাহু বীণা শৰ্মাই মোক কোনোদিনেই নুবুজিল, বুজাৰ চেষ্টাই নকৰিলে। মোৰ আৰু পত্নীৰ স্বভাৱ একেবাৰে ওলোটা, প্ৰতিদিনেই অশান্তি আৰু সহ্য কৰিব নোৱাৰোঁ। ইয়াত কাঞ্চনৰ দুখ নাই। मैं आज मेंटली थोड़ा स्टेबल नहीं हूँ। स्टेबल इसलिए नहीं हूँ क्योंकि मेरी वाइफ कंचन शर्मा, वो हो क्या रहा है, डेढ़ दो साल से एक ट्रोमा से मैं निकल रहा हूँ और मैं उसको फेस भी कर रहा हूँ और उसको समझा समझा के थक चुका हूँ काफ़ी चीज़ों को। वो एक ही पास्ट की बातें, एक ही बातें रिपीट करना, रोज़ लड़ना, 365 दिन में से मैं कह रहा हूँ 200 बार सुसाइड की बातें करना, मर जाऊँगी तुझे फंसा दूँगी, तेरा करियर स्पॉइल कर दूँगी, तेरे खानदान को फंसा दूँगी, तो ये सुन सुन के मैं बहुत ही इरिटेट हो चुका। शाम को गोरेगांव पुलिस को खबर मिली कि एक संदीप नाहर नाम के आदमी ने सुसाइड किया है। जब हमें पता चला तब हमने उसको इमीडिएटली हॉस्पिटल में शिफ्ट किया हुआ है। अभी उसका पीएम होने के बाद में हमको इसका एग्जैक्ट कॉज ऑफ डेथ पता चलेगा। जब जो प्राइमरी इन्फॉर्मेशन हमें मिली है उसके हिसाब से उनकी वाइफ ने इसे बताया हमें कि जब वो उनका दरवाजा खोल नहीं रहे थे तब उन्होंने वो जो घर के मालिक है वो और कारपेंटर की हेल्प से जब दरवाजा खोला, दरवाजा अंदर से बंद था, वो खोलने के बाद में उनको उनकी जो बॉडी है वो एक बेडशीट में हैंगिंग कंडीशन में उनको दिखी थी। উল্লেখযোগ্য যে সুশান্ত সিং ৰাজপুতৰ মৃত্যুৰ 8 মাহৰ পিছত এম এছ ধোনী দ্য আনটোল্ড ষ্টৰীৰ সহ অভিনেতা সন্দীপ নাহাৰেও জীৱনৰ চৰম পথ বাছি লোৱাত এতিয়া দেশজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে। আনহাতে এম এছ ধোনী দ্য আনটোল্ড ষ্টৰীৰ পৰম খ্যাত এইগৰাকী সন্দীপ নাহাৰ অক্ষয় কুমাৰৰ সৈতেও সহ অভিনেতা হিচাপে কেশৰী ছবিত অভিনয় কৰি খ্যাতি লাভ কৰিবলৈ সক্ষম হৈছিল। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি। On the evening of 12th Foundation Day of Hayat Super Speciality Hospital, we would like to thank 6 lakhs plus patients for their trust and belief in us, and a heartfelt gratitude towards all the dedicated doctors, nurses and the support staff for their exceptional services and support throughout these glorious years.